শিকাতি সপোন বাতৰ তুমি চমকা পোহৰ জোনা আউলি বাউলি মন সাগৰ তুমি ধুতলা নীলাকা চাও ঘনে ঘনে যাও বাৰে বাৰে বিচাৰি উশাহৰ আমাক তোর ঘরলে নিবলে যে মন নাই সেটো মই বুঝিলো, কিন্তু আনৰ ঘৰটো নিজৰ বুলি কিয় কব লাগে? আসলতে সেটো সময়ত মোৰ গাটো বহুত বেয়া লাগি আছিল, এইবোৰৰ কাৰণে মই দিনতে আন্ধি দেখিলো। মই সহজ সৰল হব পাৰো, কিন্তু মই মূৰ্খ নহয় যে তই মোক আকৌ এবাৰ বুৰ্বক বনাবি, মোৰ ভণ্টিৰ পৰা আঁতৰি থাকিবি। ইমান যদি খেলিবলৈ মন গৈছে তই তোৰ মাৰ লগত খেলিবি, বুঝিলে নাই? তোৰ কথা মই লাহে ধীৰেও শুনিম ৰ, আগতে মোৰ কথাটো শুনি ল। মানে মই কথা এটা ভাবিছো, আমাৰ বেদৰ বাবে মই ছোৱালী এজনী পছন্দ কৰিছো। মই চাগে আনলাকি আপোনাৰ বাবে। কি যে বকি আছ নহয় তই, বেদদা এনেকুৱাতো হ'ব পাৰে, মোক আপোনাৰ লগত দেখি তেওঁ ইয়ালৈ আহিব বিচৰা নাই। তই কি ভূত নেকি হা যে তোক দেখি আহিবলৈ ভয় কৰিব তাই? ৰ তাইক ফোন এটা কৰোঁ। ঐ নধৰ কেলে, কোন আহিছে? গেৰেজৰ পৰা ফোন কৰিছিল, গাড়ীখন আনিবলৈ মাতিছে, মই গৈ থাকোঁ। ৰ লাষ্ট এবাৰ তাইক ফোন কৰি লওঁ, তাৰপিছত একেলগে গুচি যাম। নাই নাই, মই অকলে যাব পাৰিম, আপুনি ইয়াতে ৰ। তাই নাহিলে মই ইয়াত ৰৈ কি কৰিম? ফোনটো ছুইচ অফ কেলে? ঐ হনি, তাই মোক নিজে মাতিলে এনেকুৱা কিয় কৰিলে? তুমি ঠিকেই কৈছিলা, মোৰ বায়ে যে এদিন আমাৰ প্ৰেমৰ শত্ৰু হ'ব মই ভবাই নাছিলোঁ। মই ভাবিছিলোঁ তাই মোক ভাল পায়, বাই তোমাক ভাল পোৱা হ'লে তোমাক তাই বুজি পালেহেঁতেন। আচলতে তাই তোমাকে নহয় কাকোৱে ভাল নাপায়, তাই কেৱল নিজক ভাল পায়। তাই গাড়ী ভাড়া মাৰি ঘৰ চলাই নিজকে তোমালোকৰ আগত হৰ্তা কৰ্তা বুলি প্ৰমাণ কৰিব বিচাৰিছে। ইচ্ছা নাছিল মোৰ এইবোৰ কোৱাৰ, কিন্তু এয়াই সত্য। তুমি ঠিকেই কৈছা, বায়ে কি বুদ্ধিৰে তাই তোমালোকক এই ৰুমৰ পৰা উলিয়াই দিলে আৰু সেই ৰুমত সিহঁতক আনি সোমোৱাই দিছে। তুমি চাই থাকা, অতি সোনকালে মই সিহঁতক বাহিৰ কৰি তোমাক আনিম। এতিয়া আমাৰ কি হ'ব সেইটো ভাবা? সদায় এনেকৈ দূৰে দূৰে থাকিবা নেকি? নাই নাই, আমি এতিয়া একেলগ হ'বই লাগিব। বায়েও গম পাব লাগিব যে আমাৰ প্ৰেম সঁচা আছিল, তাই তোমাৰ ওপৰত মিছা বদনাম দিছিলে নহয়, তুমিও তাইক সেই মিছা বদনামৰ প্ৰত্যুত্তৰ দিবই লাগিব। সেইটোতো মই দিমেই, এটা কাম কৰোঁ,
আমি আমার ফিউচার প্ল্যানের বিষয়ে মোর নতুন রুমতে বহি আরামত পাতো। বলো বলো। তো গ্যারেজের পা হয়ে যা, মই ইয়াতে রয়ে আছো, গাড়িখন লৈ আহা। ইমান দেরি নাই অহা যে? রসায় হতাক বেটুদা, আপনি ইয়াত? সরি বেদুদা, মই আপোনাক দিয়া সময়মতে আহিব নোৱাৰিলো আৰু ফোনটো ৰিসিভ কৰিব পৰা নাই। আচলতে বেটাৰী লো আছিল, সুইচ অফ হৈ গ'ল। সরি। হ'ব হ'ব, ইমানো সরি কৰাৰ প্ৰয়োজন নাই। আপুনি যে আহিলে মোৰ বাবে সেয়াই যথেষ্ট। লগ পোৱাৰ কথা দিছোঁ যেতিয়া, সেই কথা ৰক্ষা কৰাটো মোৰ কৰ্তব্য বুলি ভাবোঁ। বলক আমি অলপ আগবাঢ়ি যাওঁ। অনুভূতি, ভৰিত কি হ'ল আপোনাৰ? ক'ত দুখ পালে? আচলতে আহি থাকোঁতে ৰাস্তাত উজুতি খালোঁ, ফাৰ্মাচীলৈ গ'লোঁ, মলম বেণ্ডেজ সকলোবোৰ লগালোঁ। এতিয়া ঠিকেই আছে, অলপ পেইন আছে, লাহে লাহে ঠিক হৈ যাব। আৰু এইবোৰৰ বাবে মোৰ অলপ দেৰি হ'ল। মানে এইবোৰ মোৰ কাৰণেই হ'ল? আপুনি এই বছৰ নহ'লেও হ'লহেঁতেন। মই ইমানো ওজন নহয় যে আজি আপুনি নাহিলে বুলিয়েই বন্ধুত্ব শেষ হৈ যাব। ইমান সহজে মই মানুহক বেয়া নাপাওঁ, কিন্তু এবাৰ পাবলৈ আৰম্ভ কৰিলে সেই মানুহজন মোৰ বাবে অচিনাকি হৈ যায়। আৰু আপোনাক বেয়া পোৱাৰ প্ৰশ্নই নাহে, কাৰণ এতিয়া পিছে আপুনি খোজকাঢ়ি যাব নালাগে। সেইখন মোৰ গাড়ী আছে নহয়, আহক। ঐ ছোৱালী, তোক আমাৰ ঘৰৰ বোৱাৰী কৰি নিম বুলি ভাবিছো, তোৰ কিবা কবলগীয়া আছে নেকি, নে আপত্তি আছে? বাহিৰ কৰোঁ, অনুৰ লগত লাগি থকাৰ মোৰ আৰু ইচ্ছা নাই। কিয় যে তাইক কথাবোৰ নুবুজা হ'ল? আজি
আলহীয়ে ভাত খালেনে মা? হেয়া কোনো আমাৰ আলহী নহয়। আৰু সিহঁতে ভাত খালেনে নাই তোমাক কিয় লাগে? মই তোমাক সিহঁতৰ লগত মিলা মিছা নকৰিবলৈ কৈছিলো নহয়, নকৰিবা। আৰু এই বিষয়ে মোক প্ৰশ্ন কৰিও নাথাকিবা। তোমাৰ ইমান খং কিয় উঠিছে মা? তুমি তেওঁলোকক ইমান কিয় বেয়া পোৱা? সৰু হৈ আছা তুমি, গতিকে কিছুমান কথা তুমি জনাৰ দৰকাৰো নাই। এটাই বুজিবা, সিহঁত আমাৰ কোনোৱে নহয়। যি আমাৰ কোনো নহয় তাৰ প্ৰতি আমি দয়া মমতা মৰম এইবোৰ দেখুৱাৰ একো প্ৰয়োজন নাই। আৰু তোমাৰ মায়ে কোৱা এই কথাষাৰ তুমি মনত ৰাখিবা। মা, তেওঁলোকক বাৰু তুমি বেয়া পোৱা, কিন্তু তুমি ডাঙৰ বাক কিয় বেয়া পোৱা হ'লা? তুমিতো ডাঙৰ বাক বহুত ভাল পাইছিলা। মই কিন্তু তোক মনৰ কথাখিনি খোলা খুলিকৈ কোনো। এতিয়া তই জান তোৰ ছোৱালীক মোৰ ল'ৰালৈ বিয়া দিয় নে নিদিয়? যদি মই কওঁ তোৰ এই প্ৰস্তাৱটোত মোৰ কোনো আপত্তি নাই বুলি, যদি মই কওঁ মোৰ ছোৱালীজনীক তোৰ ল'ৰালৈ বিয়া দিম বুলি, তেতিয়া তই মোৰ 1000 টকাটো মাফ কৰি দিবিনে? ঐ ধেমালিবোৰ বাদ দেচোন, মই কিন্তু তোক সঁচাই কথা দিলো দেই। আৰু ময়ো তোক কথা দিলো, ল'ৰাৰ বিয়া পাতি ল'ৰাক হেৰুৱালো, এতিয়া ছোৱালীক বিয়া দি মই তাইক হেৰুৱাব নোখোজো। আৰু মই জানো বেদৰ দৰে ল'ৰা এটাৰ পত্নী হ'বলৈ আৰু তোৰ বোৱাৰী হ'ব পাৰিলে তাই বহুত সুখত থাকিব পাৰিব। ইয়াতকৈ আৰুনো কি বেছি লাগে মোক কচোন? হেৰা, পিছে ছোৱালীয়ে মানে প্ৰিয়মে বা কি কয়? তই নাম লওঁতেই তাই আহি ওলালি, সেইকাৰণে কথাবোৰ খোলা খুলি হোৱাই ভাল। ঐ ছোৱালী, তোক আমাৰ ঘৰৰ বোৱাৰী কৰি নিম বুলি ভাবিছো, তোৰ কিবা ক'বলগীয়া আছে নেকি নে আপত্তি আছে? তাই এই লাজটোৰেই তাইৰ মনৰ কথা কৈ গ'ল। পিছে তোৰ এতিয়া ল'ৰাই বা কি কয়, সি আমাৰ প্ৰিয়মক মানি ল'বতো? অনুভূতি, মই তোমাক পাগলৰ দৰে ভাল পাওঁ। তুমি মোৰ হোৱা নোহোৱা মই নাজানো, কিন্তু তোমাক দেখিলে, তোমাক কাষত পালে এই সময়বোৰ নিজে নিজে ব্ৰেক মাৰি লৈ যায়। তুমি পুতির তরা, হে পা তুমি পুতির তরা, হে পা তুমি পুতির।
ঐ অনি, এ আজিও একো নহল বুঝছ? না তাই মোক কিবা কব পারিলে না মই এনেকুৱা আৰু নহব। এটা কাম কৰো ৰহ, অলপ সময়ৰ বাবে তই নিজকে অনিমেষ বুলি পাহৰি যা, মোৰ বাবে তই এতিয়া অনুভূতি। কিন্তু বেদনা? বেদনা নহয় ও, অকল বেদ। মই এজন গাড়ী চলোৱা মানুহ, গাড়ী চলোৱা সাধাৰণ ড্ৰাইভাৰ। মোৰ দৰে এজন ড্ৰাইভাৰে তোমাৰ দৰে শিক্ষিত ভাল ঘৰৰ ছোৱালী এজনীৰ লগত প্ৰেমত পৰাটো হয়তো অপৰাধ, কিন্তু একো নাজানাকৈ মই সেই অপৰাধ কৰি পেলালোঁ। মই তোমাক লৈ সপোন ৰচিলোঁ। মই জানো এতিয়া যদি মই তোমাৰ আগত মোৰ মনৰ কথাবোৰ কৈ দিওঁ, তুমি হয়তো খঙতে মোৰ গালত এক্সৰ মাৰিবা। আৰু কথাবোৰ আপুনি ভবাৰ দৰে নহ'ব পাৰে। অনুভূতি, মই তোমাক পাগলৰ দৰে ভাল পাওঁ। তুমি মোৰ হোৱা নোহোৱা মই নাজানো, কিন্তু তোমাক দেখিলে, তোমাক কাষত পালে এই সময়বোৰ নিজে নিজে ব্ৰেক মাৰি লৈ যায়। মোৰ জীৱনৰ গাড়ীখনে অতদিনে হেঁপাহেৰে বাট চাই ৰৈ থকা যাত্ৰীগৰাকী কেৱল তুমি। মই চিৰদিনৰ বাবে তোমাক মোৰ জীৱন যাত্ৰাৰ সহযাত্ৰী কৰিব বিচাৰোঁ। হবানে তুমি মোৰ সহযাত্ৰী? মই তোমাক ভাল পোৱাৰ দৰে তুমিও মোক ভাল পোৱা নে অনুভূতি? মই কি ক'ম, মইতো অনুভূতি নহয়, মই এনিমেছে। বুকুৰ সাৰথি তুমি, অকৰা হেঁপাহে আকাশ চুমিলে সপোনে তি তুমি। উশাহে উশাহে নিশাতি বাগৰে বুকুৰ সাৰথি তুমি, অকৰা হেঁপাহে আকাশ চুমিলে সপোন।